Oscar time to lose Sakatom Sonasu Mohimaxi. Right to Sokar Kormosai Kokolor Babe Halkobor, Kyono Dipali Homoet, and we come to Doctor Himonto Bisa Hormai, Sorkari Kormosai Kokolok, Bise Halkobor, Athai Starikorpora, Love Korbo, Sorkari Kormosari Hokole, Dormha, or Tanazipore, Sorkari Kormosari, Right to Sorkar Kormosari Hokole, Dormha Love Korbo, Dipali Purbe, Love Korbo, Dipali Homoet, Sorkare Ek Upohar Agbohaise, Sorkari Kormosari Hokolo, Yarupuri, Morogia Banos Bijipaise, Teuno Kotankole Bijipaise, Sorkari Kormosari Morogia Banos. Right সরকার কর্মচাৰীৰ বাবে আহি পৰিছে ডাঙৰ খবৰ ভাল খবৰ দীপাৱলী পূৰ্বে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে লাভ কৰিব দৰমহা আজি 10 বজাৰ পৰা প্ৰত্যেকগৰাকী কৰ্মচাৰীৰ একাউণ্টত সোমাব ধন চৰকাৰী কৰ্মচাৰীসকলৰ বাবে এয়া অতি ভাল খবৰ আহি পৰিছে 30 তাৰিখৰ ভিতৰত সকলো কৰ্মচাৰীৰ একাউণ্টত সোমাব দৰমহা আজিৰ পৰাই আৰম্ভ হ'ব এই প্ৰক্ৰিয়া আজিৰ পৰাই বহু কৰ্মচাৰী লাভ কৰিব চৰকাৰী ধন দীপাৱলীৰ উপহাৰ হিসাবে আগবহাইছে সরকারি কর্মচারীলৈ এই ধন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই ঘোষণা কৰিছিল এই বৃহৎ উপহারৰ কথা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাই এই কথা উল্লেখ কৰিছিল দীপাৱলী পূৰ্বে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে লাভ কৰিব সরকারি ধন অর্থাৎ দৰমহা লাভ কৰিব আজি 10 বজাৰ পৰা প্ৰত্যেকগৰাকী কৰ্মচাৰীৰ একাউণ্টত সোমাব ধন আৰু যিহেতু এবাৰ মৰগিয়া বানচ বৃদ্ধি কৰা হৈছে 53 শতাংশলৈ বৃদ্ধি কৰা হৈছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী মৰগিয়া বানচ বৃদ্ধি কৰা হৈছে গদিকে দীপাৱলী প্ৰাক্ষণতে ভাল খবৰ আহি পৰিছে দীপাৱলী পূৰ্বে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী লাভ কৰিব ধন আজিৰ পৰাই চৰকাৰী কৰ্মচাৰীসকলৰ একাউণ্টত ধন সোমাব অৰ্থাৎ দৰমহা আজিৰ পৰাই লাভ কৰিব ইয়াৰ ওপৰি বৃদ্ধি পাইছে মৰগীয়া বানচ 53 শতাংশলৈ বৃদ্ধি পালে মৰগীয়া বানচ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰৰ এয়া দীপাৱলীৰ উপহাৰ ৰাজ্য চৰকাৰে আগবঢ়াইছে দীপাৱলী পূৰ্বে বৃদ্ধি কৰা হ'ল মৰগীয়া বানচ আৰু দীপাৱলী পূৰ্বে লাভ কৰিব দৰমহা 3 শতাংশ মৰগীয়া বানচ বৃদ্ধি কৰিছে ৰাজ্য চৰকাৰৰ কৰ্মচাৰী অৰ্থাৎ কেন্দ্ৰীয় কৰ্মচাৰী কৰি সমপৰ্যায়ৰ হ'ব যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকল 50 শতাংশৰ পৰা 53 শতাংশলৈ বৃদ্ধি পালে মৰগীয়া বানচ আৰু 1 জুলাই 2024ৰ পৰা কাৰ্যকৰী হ'ব এই নিয়ম জুলাই আগষ্ট ছেপ্টেম্বৰত বকেয়া ধন একেলগে লাভ কৰিব চৰকাৰী কৰ্মচাৰীসকলে এয়া কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আজিৰ পৰাই ধন লাভ কৰিব অৰ্থাৎ দৰমহা আজিৰ পৰাই লাভ কৰিব ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলে মৰগীয়া আনখন আকৌ মৰগীয়া বানচ বৃদ্ধি পালে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ গতিকে দীপাৱলীৰ পূৰ্বে ভাল খবৰ আহি পৰিছে চৰকাৰী কৰ্মচাৰীসকলৰ সকলৰ বাবে আৰু মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই এই কথা উল্লেখ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীৰ যিহেতু তেওঁ উল্লেখ কৰিছিল যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰো ধন দৰমহা দীপাৱলীৰ পূৰ্বে লাভ কৰিব ইয়াৰ উপৰি মৰগীয়া বানচ বৃদ্ধি পালে 53 শতাংশলৈ বৃদ্ধি পালে মৰগীয়া বানচ December দৰমহাৰ লগত তেওঁলোকে 53% DA পাব অৰ্থাৎ 3% তেওঁলোকে DA পাব আৰু এই DA টো জুলাই মাহৰ পৰা কাৰ্যকৰী হ'ব তাৰ ফলত 4 মাহৰ তেওঁলোকে বকেয়া পাব এই বকেয়া আমি ডিসেম্বৰত 25 শতাংশ দিম জানুৱাৰীত 25 শতাংশ দিম ফেব্ৰুৱাৰীত 25 শতাংশ দিম মাৰ্চত 25 শতাংশ দিম বকেয়াটো যেটো 4 মাহৰ বকেয়া কিন্তু যেটো নিত্য নৈমিত্তিক যেটো প্রত্যেক মাহত পাব লাগে সেই 3 শতাংশ দিয়ে 1 ডিসেম্বৰৰ পৰা তেওঁলোকে দৰমহাত পাব পাৰিব অৰ্থাৎ নৱেম্বৰ মাহৰ দৰমহা ডিসেম্বৰত লয় গতিকে ডিসেম্বৰত তেওঁলোকে ডিএটো ড্ৰ কৰিব পাৰিব দীপাৱলীৰ আগতে ৰাজ্যিক কৰ্মচাৰীসকলৰ বাবে ই এটা সুখৰ সংবাদ যে তেওঁলোকে 3% দিয়ে আমাৰ কেন্দ্ৰীয় চৰকাৰৰ সমহাৰত পাব কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰো দিয়ে 53% আজিৰ পৰা আমাৰ কৰ্মচাৰীৰো দিয়ে 53% হ'বগৈ 3% আমি এনহেন্স কৰিছোঁ এই মাহত আমি আৰু এটা কাম কৰিছোঁ যে দৰমহাটো অহাকালিৰ পৰা ল'ব পাৰিব দীপাৱলীৰ কাৰণে নৰ্মেলি আমি যেটো 1 তাৰিখে দৰমহা দিওঁ আমি দৰমহাটো এবাৰ 3 দিন আগৰ পৰা দিম অৰ্থাৎ অহাকালিৰ পৰা দিম যাতে দীপাৱলীৰ আগত তেওঁলোকে কৰ্মচাৰীসকলে দৰমহাটো ল'ব পাৰিব 28 তাৰিখে দৰমহাও পাব আৰু 3% ডিএৰ ঘোষণাও হ'ল এৰিয়াৰো পাব গতিকে মই ভাবোঁ যে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ ডিএ সৈতে তেওঁলোকে দীপাৱলী খুব
সুন্দর করে উদযাপন করব পারিব। এক ডিসেম্বরের দরমহার লগত তেওঁলোকে 53% ডিএ পাব, অর্থাৎ 3% তেওঁলোকে ডিএ পাব, আর এই ডিএটো জুলাই মাহৰ পৰা কার্যকরী হব। তার ফলত 4 মাহৰ তেওঁলোকে বকেয়া পাব। এই বকেয়া আমি ডিসেম্বরত 25% দিম, জানুয়ারিত 25% দিম, ফেব্রুয়ারিত 25% দিম,